আকৌ চর্চাত গরুখুঁটি। শিবঝাড়ৰ গরুখুঁটি ঢলপুরত পুনৰ চলিছে প্রশাসনৰ উচ্ছেদ অভিযান। 2021 চনত 2700 বিঘা মাটিত প্রশাসনে উচ্ছেদ চলোৱাৰ সময়ত সৃষ্টি হৈছিল সংঘাতৰ। সেই গরুখুঁটিতে এইবাৰ প্ৰায় 600 পৰিয়ালক চলোৱা হৈছে উচ্ছেদ। প্রায় 1000 বিঘা ভূমি বেদখল করার কারণে চলোৱা হৈছে এই অভিযান। পরিয়াল এপ্রক্সিমেটলি 600 মান আছে, তেওঁলোকক অলরেডি আমার টোটেল 1400 মান মানুহ অলরেডি স্থানান্তর করা হৈছে, তেওঁলোকক জায়গা দিয়া হৈছে, এক বিঘাকে মাটি দিয়া হৈছে। এইখিনি মানুহ এতিয়া যত আগৰ মানুহখিনি গৈ আছে তেনেকে ঠায়ে ঠায়ে তেওঁলোকক রিলোকেট করা হৈ আছে। এইখিনি মানুহ অলপমান আমি ধৰক বাৰিষাৰ সিজন আগতে তেওঁলোকক রিলোকেট কৰিব লাগিব, সেইকাৰণে প্ৰচেছটো অকণমান সোনকাল কৰিবৰ কাৰণে এইখিনি কাম কৰা হৈছে। হয়, তেওঁলোকক মানে আমি টোকেন দিওঁ, টোকেন দি পেলাই তেওঁলোক যাব লাগে, সেইটোৱে আৰু প্ৰচেছ। হয়, এইখিনি প্ৰজেক্টৰ আণ্ডাৰৰ মাটি হয়। সোমবাৰৰ পৰা চলা এই উচ্ছেদ কাৰ্যত এতিয়ালৈকে 3 নং ঢলপুৰ ভেটি বজাৰৰ 600টা পৰিয়ালৰ 397টা পৰিয়ালক কৰা হৈছে উচ্ছেদ। বাকী পৰিয়ালে নিজে ঘৰ ভাঙি এৰিছে বেদখল কৰা ভূমি। আমার 2021 চনের 23 সেপ্টেম্বরত উচ্ছেদ করেছে, উচ্ছেদ করে এখানে প্রশাসনের মানুষ আমাকে এতে 1000 বিঘা মাটি দেখাই দিছিলে, এতে 1000 বিঘা মাটি দেখাই দিছে আমাক আজি 4-5 দিন মান আগরপরা। এই প্রশাসনে কয়ে আছে যে তোমালোকে হেৰি করা, হেৰিত মাটি লওয়া, মাগুর মাটি লওয়া। আমি মাটিখিনি এডিসি বাইদর পৰা ওলাই যাই কেনে আমি তাতে মাটিখিনি চাব গেলো, তাতে যেখানে মাটি চালো আমি তাতে বালি মাটি আর একদম সুতার গালত জায়গা, সেই জায়গা যাইখানে মানুষ থাকার কোনো উপযোগী জায়গা নহয়। ইয়াৰ পূৰ্বে 2021 চনত গৰুখুঁটি ঢলপুৰত চলোৱা উচ্ছেদ অভিযানত ঢলপুৰৰ 1418টা পৰিয়ালক উচ্ছেদ কৰিছিল চৰকাৰে। তেতিয়াৰ উচ্ছেদিত পৰিয়ালসমূহক দৰং জিলাৰ দলগাঁও সমষ্টিৰ বিভিন্ন ঠাইত সংস্থাপনৰ ব্যৱস্থা কৰে চৰকাৰে। কিন্তু ইয়াৰ মাজৰে উচ্ছেদিত প্ৰায় 600 পৰিয়ালে আশ্ৰয় লৈ আছিল চৰকাৰী ভূমিত। এই পৰিয়ালসমূহক পুনৰ উচ্ছেদ কৰাৰ পদক্ষেপ লয় দৰং জিলা প্ৰশাসনে। আনহাতে প্ৰশাসনৰ নিৰ্দেশত মঙলবাৰে বহু পৰিয়ালে নিজে নিজে ঘৰ ভাঙি এৰিছে বেদখল কৰা ভূমি। শিৱঝাৰৰ পৰা নৱজ্যোতি বসন্ত, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।